নমস্কাৰ মই মুজিত আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনলাইন ইউটিউব চেনেল। বন্ধুসকল পলকতে চাওক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল প্ৰথম খবৰটি হৈছে অসমৰ 7খন জিলাত সম্পূৰ্ণ লকডাউন ঘোষণা চৰকাৰৰ। পূৰ্বৰ দৰে বন্ধ থাকিব আন্তঃজিলা যাতায়াত ব্যৱস্থা। আজিৰ পৰা ৰাজ্যত বলবৎ হ'ব নতুন নিয়ম। মঙলবাৰে জনতা ভৱনত স্বাস্থ্যমন্ত্ৰীয়ে ঘোষণা কৰা কোভিডৰ নতুন নিৰ্দেশনাত ৰাজ্যৰ 7খন জিলাত এসপ্তাহৰ বাবে সম্পূৰ্ণ লকডাউন ঘোষণা কৰা হৈছে। সম্পূৰ্ণ লকডাউন ঘোষণা কৰা জিলাকেইখন হৈছে গোৱালপাৰা, গোলাঘাট, যোৰহাট, লখিমপুৰ, শোণিতপুৰ, মৰিগাঁও, বিশ্বনাথ আৰু লখিমপুৰ। 7 জুলাই অৰ্থাৎ আজিৰ পৰা কাৰ্যকৰী হ'ব এই নতুন নিৰ্দেশনা। আনহাতে নীতি নিৰ্দেশনা সন্দৰ্ভত 3টা ভাগত ভাগ কৰা হৈছে জিলাসমূহ। সেই অনুসৰি 16খন জিলা 1 বজালৈকে খোলা থাকিব। সেই জিলাকেইখন হৈছে শিৱসাগৰ, ডিব্ৰুগড়, কোকৰাঝাৰ, বৰপেটা, নলবাৰী, বাক্সা, বজালী, কামৰূপ, দৰং, নগাঁও, হোজাই, তিনিচুকীয়া, ধেমাজি, কাছাৰ, কৰিমগঞ্জ আৰু কাৰ্বি আংলং। চোকা নজৰত থাকিব শিৱসাগৰ আৰু ডিব্ৰুগড়। আনহাতে 11খন জিলাত 4 বজালৈকে খোলা থাকিব দোকান পোহাৰ। সেই জিলাকেইখন হৈছে ধুবুৰী, কামৰূপ মেট্ৰ', দক্ষিণ চালমাৰা, চিৰাং, ওদালগুৰি, মাজুলী, বঙাইগাঁও, পশ্চিম কাৰ্বি আংলং, ডিমা হাছাও, চৰাইদেউ আৰু হাইলাকান্দি। ইয়াৰ উপৰিও পূৰ্বৰ দৰে বন্ধ থাকিব আন্তঃজিলা যাতায়াত ব্যৱস্থা। লগতে পূৰ্বৰ দৰে অত্যাৱশ্যকীয় সেৱাসমূহ অব্যাহত থাকিব। বন্ধুসকল তাৰপিছৰ খবৰটি হৈছে GMCHত 40গৰাকী নাৰ্ছক নিযুক্তি পত্ৰ প্ৰদান আৰু লগতে 200 ICU বিচনাযুক্ত কোভিড হস্পিটেল উদ্বোধন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। GMCHত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উদ্বোধন কৰিলে 200খন ICU বেডযুক্ত কোভিড চিকিৎসালয়। এই অনুষ্ঠানত উপস্থিত থাকে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তও। নতুনকৈ নিযুক্তি লাভ কৰা মুঠ 896গৰাকী নাৰ্ছৰ 40গৰাকীক নিযুক্তি পত্ৰ প্ৰদান কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। নিজৰ ভাষণত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে আজিৰ দিনটো স্বাস্থ্য সেৱাৰ বাবে মংগলময় দিন। 200টা প্ৰকল্পৰ ICU হোৱাটো গৌৰৱৰ দিন। আজি 200 ICU মুকলি কৰি মূৰৰ পৰা ডাঙৰ বোজা এটা আঁতৰাই দিয়া যেন লাগিছে। স্বাস্থ্য বিভাগৰ সকলো বিষয়া কৰ্মচাৰীক ধন্যবাদ জনাইছোঁ। যোৱা 10 দিনত কোভিড ৰোগীৰ সংখ্যা কমাব পৰা নাই বুলি মন্তব্য কৰি মুখ্যমন্ত্ৰীয়ে কয় যে সমগ্ৰ অসমত 1191টা ICU মজুত আছে। আজি মই লোক নিৰ্মাণ বিভাগৰ মন্ত্ৰী হিচাপে গৰ্ব অনুভৱ কৰিছোঁ। ICUৰ বাবে মানুহে ছটফটাই থাকিব লগা হয়। 4খন মেডিকেল কলেজত ECMO মেচিনৰ ব্যৱস্থা কৰিম। কোভিড এতিয়াও শংকাজনক হৈ আছে। এইদৰে মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। গুৱাহাটীত কোভিড নীতি শিথিল কৰাৰ পিছতে কোভিডৰ সংখ্যা বাঢ়িছে বুলি উল্লেখ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। প্ৰতিখন জিলাত এটাকৈ বেংক অফ অক্সিজেন কনচেণ্ট্ৰেটৰৰ ব্যৱস্থা কৰিবলৈ স্বাস্থ্যমন্ত্ৰীক আহ্বান মুখ্যমন্ত্ৰীৰ। মুখ্যমন্ত্ৰীয়ে কয় যে 3588জন ব্যক্তি কোভিডত মৃত্যু হৈছে। কোভিডত মৃত্যু হোৱা ব্যক্তিৰ পৰিয়ালক কিবা নহয় কিবাকৈ আমি সহায় কৰিম। অসমৰ মানুহৰ প্ৰতি আমি যি প্ৰতিশ্ৰুতি আছিল সেয়া সদায় থাকিব। 58,984টা পৰিয়ালক এতিয়ালৈকে বিনামূলীয়া ৰেচন দিব পাৰিছোঁ। GMCHৰ কৰ্তৃপক্ষক অনুৰোধ, আমাৰ সুনামত কেতিয়াও বদনাম হ'ব নালাগে। বন্ধুসকল তাৰপিছৰ খবৰটি হৈছে অখিল গগৈৰ বিৰুদ্ধে পুনৰ উচ্চ ন্যায়ালয়ৰ কাষ চাপিছে ৰাষ্ট্ৰীয় অনুসন্ধানকাৰী সংস্থা চমুকৈ ন্যায়। চানমাৰী আৰু চাবুৱা থানাৰ গোচৰত ন্যায়ৰ আদালতে অখিলৰ সপক্ষে দিয়া ৰায়ক প্ৰত্যাহ্বান জনাই উচ্চ ন্যায়ালয়ত আবেদন দাখিল কৰিছে ন্যায়। বন্ধুসকল তাৰপিছৰ 4 নম্বৰ খবৰটো জনাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি তেওঁলোকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। বন্ধুসকল তাৰপিছৰ খবৰটি হৈছে অসমত বৃদ্ধি পাই আছে কৰোনাত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা। অসমত বিগত 24 ঘণ্টাত নতুনকৈ পুনৰ 2433গৰাকী লোক আক্ৰান্ত হৈছে মহামাৰী কোভিড-19ত। অসমত বিগত 24 ঘণ্টাত 1,02,62গৰাকী লোকৰ কোভিড টেষ্ট সম্পন্ন কৰা হৈছিল আৰু ইয়াৰে ভিতৰত 2433গৰাকী লোকৰ দেহত কোভিড-19 পজিটিভ ধৰা পৰে। আৰু অসমত বিগত 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈ 34গৰাকী লোকৰ মৃত্যু হৈছে। বন্ধুসকল তাৰপিছৰ খবৰটি হৈছে বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাই অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ উপহাৰ হিচাপে পঠিয়ালে আমৰ টোপোলা। চুবুৰীয়া বাংলাদেশত কৰোনা ভাইৰাছ ডেল্টাই ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ মাজতে দেশখনৰ প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাই অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ উপহাৰ হিচাপে প্ৰেৰণ কৰিছে আমৰ টোপোলা। কেৱল অসমৰ মুখ্যমন্ত্ৰীয়ে নহয়, বাংলাদেশৰ গাত লাগি থকা উত্তৰ পূৰ্বাঞ্চলৰ আন 3 ৰাজ্য ক্ৰমে মিজোৰাম, মেঘালয় আৰু ত্ৰিপুৰায়ো লাভ কৰিছে এই উপহাৰ। ঢাকাৰ পৰা প্ৰকাশিত ইংৰাজী দৈনিক ডেইলী ষ্টাৰৰ মতে পশ্চিমবংগ, অসম, মিজোৰাম, মেঘালয় আৰু ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰীলৈ
বাংলাদেশৰ বিখ্যাত হৰিভঙা আমৰ টোপোলা প্ৰেৰণ কৰা হৈছে। প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাই ভাৰতৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক 2000 কিলোগ্ৰাম বাংলাদেশী আম উপহাৰ দিছে। দিল্লীৰ বাংলা উচ্চ আয়ুক্ত কাৰ্যালয়ৰ যোগেদি দুটা উপহাৰ গ্ৰহণ কৰিছে বুলি গম পোৱা গৈছে। ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী বিপ্লৱ কুমাৰ দেৱে লাভ কৰিছে 300 কিলোগ্ৰাম আম। উল্লেখযোগ্য যে বাংলাদেশত হৰিভঙা, গোপালভোগ, হিমসাগৰ, লংৰা, অম্ৰপালি, ফজলি, মোহনভোগ আদি আম প্ৰচুৰ পৰিমাণে উৎপাদন হয়। এই সন্দৰ্ভত দেশখনৰ বিদেশ মন্ত্ৰী একে আব্দুল মমিনে সংবাদ মাধ্যমত কয় যে বাংলাদেশত প্ৰচুৰ পৰিমাণে আম উৎপাদন হয় আৰু বাংলাদেশৰ আম বৰ মিঠা। গতিকে দেশৰ স্বাধীনতাৰ সোণালী জয়ন্তীত আৰু বংগবন্ধুৰ জন্ম শতবাৰ্ষিকীত মিঠা আমৰ সোৱাদ আৰু কুশল বাৰ্তা বন্ধু ৰাষ্ট্ৰসমূহৰ মাজত বিলাব বিচাৰিছোঁ। বাংলাদেশে মিঠা আম ভূটান, নেপাল, শ্ৰীলংকা, মালদ্বীপ, ছৌদি আৰৱ, সংযুক্ত আৰৱ এমিৰেট, বাহৰেইন, কুৱেইট আৰু জৰ্ডানলৈ প্ৰেৰণ কৰিছে। এনে পৰিস্থিতিত দেশখনৰ এই আমকেন্দ্ৰিক কূটনীতিক পৰিপক্ক কূটনীতি বুলি অভিহিত কৰিছে ৰাজনৈতিক বিশ্লেষকসকলে। বন্ধুসকল, তাৰপিছৰ খবৰটি হৈছে জনসংখ্যা নীতি সংখ্যাগৰিষ্ঠৰ বাবে প্ৰযোজ্য হ'ব লাগে, সংখ্যালঘুৰ ওপৰতে কেৱল আৰোপ কৰিব নোৱাৰি। এই মন্তব্য জমিয়ত উলেমাৰ। ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বাধীন অসম চৰকাৰে স্বাস্থ্য আৰু শৈক্ষিক পদক্ষেপৰ সম্প্ৰসাৰণৰ বাবে ৰাজ্যখনত 2টা সন্তানৰ জনসংখ্যা নীতি বলবৎ কৰাৰ প্ৰস্তুতি চলাই থকাৰ সময়তে অসমৰ জমিয়ত উলেমাই কৈছে যে যদি চৰকাৰে বলপূৰ্বকভাৱে ইয়াক কাৰ্যকৰী কৰে তেন্তে জমিয়তে এই নীতিক সমৰ্থন নকৰে। জমিয়তৰ অসম গোটৰ সম্পাদক মৌলানা ফজলুল কৰিম কাছিমিয়ে কয় যে ইছলামে জনসংখ্যা বৃদ্ধি নিয়ন্ত্ৰণ কৰাটো বিচাৰে আৰু যদি এইটো উৎসাহজনকভাৱে কৰা হয় তেন্তে তেওঁলোকে চৰকাৰৰ নীতিক সমৰ্থন কৰিব। আমি চৰকাৰৰ জনসংখ্যা নীতিক সমৰ্থন কৰিম, কিন্তু এইটো উৎসাহজনক ধৰণে হ'ব লাগে, বলপূৰ্বকভাৱে নহয়। মৌলানা ফজলুল কৰিম কাছিমিয়ে এইদৰে কয়। ফজলুল কৰিম কাছিমিয়ে লগতে কয় যে এটা সম্প্ৰদায় আঁচনিখন মানিব লাগে, আন এটাক ৰেহাই দিয়া হৈছে। আমি এই ধৰণৰ নীতি সমৰ্থন কৰিব নোৱাৰোঁ। সংখ্যালঘুসকলৰ ওপৰত জন্ম নিয়ন্ত্ৰণ নীতি আৰোপ কৰিব নোৱাৰি। জনসংখ্যা নীতি সংখ্যাগৰিষ্ঠৰ বাবেও প্ৰযোজ্য হ'ব লাগে। সংখ্যাগৰিষ্ঠৰ বাবে জন্ম নিয়ন্ত্ৰণৰ ওপৰত এখন আইন থাকিব লাগে। বন্ধুসকল, তাৰপিছৰ খবৰটি হৈছে লাখ টকাৰ উপঢৌকন প্ৰত্যাখ্যান কৰি মষ্ট ৱান্টেড বাবুল আলীক আটক কৰিলে গৃহৰক্ষী জোৱান বিজয় হাজৰিকাই। বৰছিংবেৰ পিছত এইবাৰ লখিমপুৰৰ বিহপুৰীয়াত চৰ্চাত গৃহৰক্ষী জোৱান বিজয় হাজৰিকা। 1 লাখ টকাৰ উপঢৌকন প্ৰত্যাখ্যান কৰি ধৰিলে কুখ্যাত ড্ৰাগছ মাফিয়া। লখিমপুৰৰ বিহপুৰীয়াত গৃহৰক্ষী জোৱানে কৌশলেৰে কৰায়ত্ব কৰিলে কুখ্যাত ড্ৰাগছ মাফিয়া বাবুল আলীক। বিহপুৰী আৰক্ষী থানাৰ গৃহৰক্ষী জোৱান বিজয় হাজৰিকাই সোমবাৰে নিশা কৰায়ত্ব কৰে মষ্ট ৱান্টেড বাবুল আলীক। গাড়ীসহ পলাই হাৰিবলৈ সক্ষম হয় বাবুলৰ আন এক সহযোগী। বাবুল আলীয়ে 1 লাখ টকা যাচিছিল গৃহৰক্ষী জোৱান বিজয়ক, কিন্তু সেই টকা গ্ৰহণ নকৰিলে বিজয়ে। দীৰ্ঘদিন ধৰি আৰক্ষীৰ চকুত ধূলি দি পলাই আছিল ড্ৰাগছ মাফিয়া বাবুল আলী। বন্ধুসকল, তাৰপিছৰ খবৰটি হৈছে শূন্যৰ দিশে কংগ্ৰেছ। পদত্যাগ কৰিলে প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী ৰাজীৱ লোচন পেগু। বিজেপিত যোগদানৰ সম্ভাৱনা। মাজুলী জিলা কংগ্ৰেছ কমিটিৰ সভাপতি পদৰ পৰা প্ৰাক্তন মন্ত্ৰী তথা মাজুলীৰ কংগ্ৰেছৰ জিলা সভাপতি ৰাজীৱ লোচন পেগুৰ পদত্যাগ। মাজুলী জিলা প্ৰশাসনিক সম্পাদক ফিজু দত্তৰ যোগেদি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ৰিপুণ বৰালৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰে পেগুৱে। জিলা কংগ্ৰেছ কমিটিৰ সভাপতি পেগুৰ সভাপতি পদৰ পৰা পদত্যাগৰ পাছতেই মাজুলী কংগ্ৰেছত ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। পেগুৱে শীঘ্ৰেই বিজেপিত যোগদানৰ সম্ভাৱনা আছে। নিৰ্বাচনত পৰাজয়ৰ নৈতিক দায়িত্ব স্বীকাৰ কৰি পদত্যাগ কৰে পেগুৱে। বন্ধুসকল, তাৰপিছৰ খবৰটি হৈছে সাৱধান, বিপদ ঘণ্টা বাজিছে, বৃদ্ধি পাইছে কৰোণা আক্ৰান্ত, পুনৰ বন্ধ হ'ব পাৰে কামৰূপ মেট্ৰ'। স্বাস্থ্যমন্ত্ৰীয়ে দিলে সাৱধানবাণী। মঙলবাৰে ৰাজ্যৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই ঘোষণা কৰিছে নতুন SOP। এই নতুন SOPত ৰাজ্যৰ জিলাসমূহক 3টা ভাগত বিভক্ত কৰি সুকীয়া নীতি নিৰ্দেশনা জাৰি কৰিছে। কামৰূপ মেট্ৰ'ৰ বাবে জাৰি হৈছে নতুন নিৰ্দেশনা। অৱশ্যে কোনো সাল সলনি নোহোৱাকৈ পূৰ্বৰ নীতি নিৰ্দেশনা বাহাল আছে কামৰূপ মেট্ৰ'ত। অৰ্থাৎ সন্ধিয়া 5 বজাৰ পৰা পুৱা 5 বজালৈকে সান্ধ্য আইন বলবৎ থাকিব। ইয়াৰ মাজতে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই কামৰূপ মেট্ৰ'বাসীক কৰোনা নীতি নিৰ্দেশনা মানি চলিবলৈ বিশেষ অনুৰোধ জনায়, কিয়নো বিগত কেইটামান দিনত বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই কয় যে কামৰূপ মেট্ৰ'ৰ সকলো বাসিন্দালৈ আহ্বান জনাওঁ যে সকলোৱে যাতে নিয়ন্ত্ৰণত থাকে। কামৰূপ মেট্ৰ'ত জিলা প্ৰশাসন, স্বাস্থ্য প্ৰশাসন, জনসাধাৰণৰ সহযোগত কোভিড আক্ৰান্তৰ সংখ্যা হ্ৰাস পাইছিল, কিন্তু এতিয়া ব্যতিক্ৰম দেখা গৈছে। অনুৰোধ জনাইছোঁ সকলোৱে যাতে নিজক নিয়ন্ত্ৰণত ৰাখে। কামৰূপ মেট্ৰ'ক যাতে কঠোৰ নীতি নিয়মৰ মাজলৈ আনিব লগা নহয়, তাৰ বাবে সকলোৱে চেষ্টা কৰক।
তেনেহ'লে বহু অসুবিধাৰ সন্মুখীন হ'ব। মন্ত্ৰীগৰাকীয়ে কয় যে কামৰূপ মেট্ৰত ৰাজ্যৰ মূল ঠাই বুলি ক'ব পাৰি, গতিকে কামৰূপ মেট্ৰ বন্ধ হ'লে সকলোৰে ক্ষেত্ৰত সমস্যা আহি পৰিব। বন্ধ হৈ গ'ল। তাৰপিছৰ খবৰটিয়ে হৈছে বিধানসভাৰ সকলো সদস্যৰ বাবে ডিজিটেল পৰিচয় পত্ৰৰ ব্যৱস্থা, ফলক লগাব বড়ো ভাষাৰ। এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ। অসম বিধানসভাত এটাৰ পিছত আন এটা নতুন পদক্ষেপ গ্ৰহণ কৰিবলৈ লৈছে অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে। ফুলেৰে বিধানসভাৰ চৌহদ জাতিষ্কাৰ কৰাৰ পিছত এইবাৰ ডিজিটেল পৰিচয় পত্ৰৰ ব্যৱস্থা কৰিব। সকলো বিধায়কৰ বাবে কৰিব ডিজিটেল পৰিচয় পত্ৰৰ ব্যৱস্থা। বিধানসভাৰ প্ৰৱেশদ্বাৰত স্থাপন কৰা হ'ব ডিজিটেল পৰিচয় পত্ৰ ছুৱাইপ কৰা মেচিন। ইতিমধ্যে বিধায়কসকললৈ বিধানসভাৰ সচিবালয়ৰ পৰা পৰিচয় পত্ৰ প্ৰস্তুতৰ বাবে সংশ্লিষ্ট তথ্যপাতি বিচাৰি প্ৰেৰণ কৰা হৈছে পত্ৰ। বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই এই প্ৰসংগত ক'লে, আজিৰ তাৰিখত সকলো ডিজিটেল হৈছে। অসম বিধানসভাৰ সদস্যসকলৰ পৰিচয় পত্ৰ ডিজিটেল কৰিবলৈ লোৱা পদক্ষেপক আদৰণি জনাইছোঁ। এতিয়াৰ পৰা আৰু নাথাকিব পূৰ্বৰ পৰিচয় পত্ৰ, ইয়াৰ সলনি ডিজিটেল পৰিচয় পত্ৰ দিয়া হ'ব বিধানসভাৰ সকলো সদস্যকে। অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ এই পদক্ষেপক আদৰণি জনাই বিৰোধী উপদলপতি ৰকিবুল হুছেইনে। এই সন্দৰ্ভত ৰকিবুল হুছেইনে কয় যে এই পদক্ষেপক আমি আদৰণি জনাইছোঁ। যি নিয়ম কৰে সেই নিয়মকে আমি মানি চলিম। এতিয়াতো ডিজিটেলৰে যুগ। বিধায়কসকলৰ লগতে সাংবাদিকসকলৰ বাবেও ডিজিটেল পৰিচয় পত্ৰৰ ব্যৱস্থা কৰা হ'ব। বিধানসভাৰ সংবাদ সংগ্ৰহৰ বাবে বিধানসভাত প্ৰৱেশ কৰিবলগীয়া হ'লে এতিয়াৰ পৰা সাংবাদিকসকলে ছুৱাইপ মেচিনত ডিজিটেল পৰিচয় পত্ৰ ছুৱাইপ কৰি প্ৰৱেশ কৰিব লাগিব। ইপিনে বিধানসভাত আসন্ন বাজেট অধিৱেশনৰ পৰাই ব্যৱহাৰ হ'ব ৰাজ্যৰ সহযোগী ভাষা বড়ো ভাষা। সেই হিচাপত অসম বিধানসভাৰ মূল প্ৰৱেশদ্বাৰত লিখা থকা অসম বিধানসভাৰ ফলকৰ লগতে বড়ো ভাষাতে লিখা হ'ব আন এক ফলক।